এতিয়া ভাল দৰমহাৰ হৈতে চাকৰি পাবলৈ হ'ব সহজ কাৰণ এইকেইটা গভৰ্ণমেণ্ট ইণ্টাৰ্ণশ্বিপে আপোনাক সহায় কৰিব চাকৰি লাভ কৰাত গতিকে ৰিলটো ছেভ কৰিব আৰু শেষলৈকে চাবলৈ নাপাহৰিব প্ৰথমতে আছে মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছ ইণ্টাৰ্ণশ্বিপ যদি আপুনি এজন গ্ৰেজুৱেট হয় তেতিয়াহ'লে আপুনি মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছৰ লগত ইণ্টাৰ্ণশ্বিপ কৰিব পাৰিব ইয়াৰ ডিউৰেশ্যন হ'ব এমাহৰ পৰা তিনিমাহ ইণ্টাৰ্ণশ্বিপ .mea.gov.in গৈ আপুনি এপ্লাই কৰিব পাৰিব আৰু ইণ্টাৰ্ণশ্বিপৰ টাইমত আপুনি 10,000 টকাৰ ষ্টাইপেণ্ড লাভ কৰিব দ্বিতীয়তে আছে dpiit.gov.in ইণ্টাৰ্ণশ্বিপ স্কিম যদি আপোনাৰ কোৱালিফিকেশ্যন বেকগ্ৰাউণ্ড ফাইনেন্স ইকনমিক্স বা কম্পিউটাৰ হয় আৰু আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰি পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেতিয়াও আপুনি এই ট্ৰেইনিং প্ৰগ্ৰেমত এপ্লাই কৰিব পাৰিব এই ইণ্টাৰ্ণশ্বিপৰ ডিউৰেশ্যন হ'ব এমাহৰ পৰা তিনিমাহলৈ আৰু সেই টাইম পিৰিয়ডত আপুনি 10,000 টকা ষ্টাইপেণ্ড লাভ কৰিব আপুনি এই ৱেবছাইটটোত গৈ এপ্লাই কৰিব পাৰিব আপুনি যদি ভিডিঅ'টোৰ পৰা নতুন তথ্য পালে তেতিয়াহ'লে আপোনাৰ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ আৰু ভিডিঅ' পাই থাকিবলৈ গপশ্বপ 94.3 FM ফেচবুক আৰু ইনষ্টাগ্ৰাম ফ'ল' কৰিব